অসম চৰকাৰৰ যি বিষয়া কৰ্মচাৰী আছে সকলোকে মই জয়তে মোৰ আন্তৰিক শ্ৰদ্ধা আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ মই এটা শৰ্ট প্ৰেজেণ্টেশ্যন দিবলৈ আগবাঢ়িছোঁ অন দ্য সেন্সাস আৰু সেন্সাসৰ যিটো আমাৰ সেন্সাস 2027 যেটো আমি কৰিবলৈ আগবাঢ়ি গৈ আছোঁ সেই বিষয়ে আমি কি প্ৰক্ৰিয়া আমি কৰি আছোঁ বা আমি কৰিবলৈ যাম সেইটো বিষয়ে মই আপোনালোকক জনাম নেক্সট So this will be the outline of the presentation. Census background, Census 2007 কিমানটা পৰ্যায়ত হ'ব আৰু ইয়াৰ কাৰণে আমি কি প্ৰস্তুতি চলাই আছোঁ আৰু কি আমি ডিজিটেল টুলছ ব্যৱহাৰ কৰিম সেই বিষয়ে মই আপোনালোকক অৱগত কৰিবৰ কাৰণে আগবাঢ়ি আছোঁ সেন্সাসৰ বেকগ্ৰাউণ্ড অলপ আগতে আমাৰ ভাৰতী চন্দ্ৰা মেডাম DRG মেডামে অলৰেডি আপোনালোকক ডিটেইলছত কৈছে তথাপিতো মই in short আপোনালোকক জনাব বিচাৰিছোঁ যে সেন্সাস এটা ইউনিয়ন সাবজেক্ট হয় and is listed at the serial number 69 in the 7th schedule of the constitution আৰু আমাৰ সেন্সাসৰ যেটো আমি সেন্সাসৰ প্ৰক্ৰিয়া আমি কৰিবলৈ আগবাঢ়ি গৈ আছোঁ যেটো 10 বছৰৰ মূৰে হয় তাৰ লিগ্যাল বেকিংটো হৈছে সেন্সাস এক্ট 1948 আৰু সেন্সাস ৰুলছ 1990 আৰু আপোনালোকক জনাব বিচাৰো অৱগত কৰিব বিচাৰো যে ইয়াত সেন্সাসত আমি যিখিনি ইন্ডিভিজুৱেল ডেটা আমি কালেক্ট কৰিম এই ডেটাখিনি আমি কনফিডেন্সিয়েল ৰাখিম আন্ডাৰ সেকশন 15 অফ দ্য সেন্সাস এক্ট আমি কোনো কাৰণতে ইন্ডিভিজুৱেল ডেটা আমি কাৰো লগত শেয়াৰ নকৰো আৰু এই প্ৰভিজনটো আমাৰ সেন্সাস এক্টৰ সেকশন 15 ৰ দ্বাৰা আমি কনফিডেন্সিয়েল ডেটা আমি মেইনটেইন কৰিম আৰু সেন্সাস যদিও ইউনিয়ন সাবজেক্ট হয় আমি কিন্তু ৰাজ্য চৰকাৰৰ জৰিয়তে আমি সকলোখিনি কামকাজখিনি আমি সেন্সাসৰ কামকাজখিনি আমি কৰোঁ ইন কোলাবৰেচন উইথ দি ষ্টেট অৰ ইউনিয়ন টেৰিটৰী গভৰ্ণমেণ্টছ লাষ্ট যেটো সেন্সাস আছিলে এটা 2011 চনত হৈছিলে আৰু এবাৰৰ যোনটো সেন্সাস এটো হৈছে 16 সেন্সাস ইন দ্য সিৰিজ 1872 পৰা আৰম্ভ কৰি আৰু আমাৰ ইন্ডিপেন্ডেন্সৰ পিছত ভাৰত স্বাধীন হোৱাৰ পিছত এটো 8 নম্বৰ সেন্সাস হ'ব this is the reference date and phases of census 2027 আমাৰ যোনটো census reference date হ'ব এটো হৈছে March 1st 2027 আৰু আমাৰ snowbound areas যেনেকা JNK লাডাখ হিমাচল প্ৰদেশ আছে উত্তৰাখণ্ড আছে তেওঁলোকৰ কাৰণে হ'ব October 1st 2026 আমাৰ অসমৰ কাৰণে 1 March 2027 টো আমাৰ ৰেফাৰেন্স ডেট হ'ব যেতিয়া নেকি আমি আমাৰ সেন্সাস ডেটাখিনি আমি পাবলিশ কৰিম আৰু এই সেন্সাস 2027 will be conducted in two phases অলপ আগতে আমাৰ DRG মেডামে জনাইছে যে এবাৰ দুটা পৰ্যায়ত হ'ব এটো হৈছে প্ৰথম পৰ্যায় হৈছে হাউস লিস্টিং এণ্ড হাউসিং সেন্সাস যেটো আমি গৃহ গণনা কৰিম গৃহ তালিকা আমি গণনা কৰিম আৰু তাত আমি কি আমি কালেক্ট কৰিম তাত আমি হাউসিং কন্ডিশনস আৰু ঘৰত কি হা সুবিধা আছে এমেনিটিজ এভেইলেবল ইন দ্য হাউস বা সেই ঘৰখনত কি তেওঁলোকৰ সম্পত্তি আছে হেখিনি আমি ফেজ 1ত আমি যেটো আমি HLO বুলি কওঁ ইন শৰ্ট এই হাউস লিস্টিং এণ্ড হাউসিং সেন্সাসৰ জৰিয়তে আমি ডেটাখিনি আমি কালেক্ট কৰিম আৰু HLO টো 30 দিনৰ কাৰণে হ'ব 17 আগষ্টৰ পৰা আৰম্ভ কৰি 15 ছেপ্টেম্বৰ 2026 ৰ ভিতৰত আমি আমাৰ যেটো HLO হাউস লিস্টিং অপাৰেশনছটো আমি কমপ্লিট কৰিব লাগিব ইয়াৰ লগতে আমি আপোনালোকক জনাবলৈ পাই সুখী হৈছো যে এবাৰ প্ৰথমবাৰৰ কাৰণে সেলফ এনিমেৰেশন ফেসিলিটি এটা এবাৰ দিয়া হৈছে স্ব গণনাৰ ফেসিলিটি এটা দিয়া হৈছে আৰু এই সেলফ এনিমেৰেশন হ'ব HLO ফেজৰ আগত আৰু 15 দিনৰ কাৰণে হ'ব 2 আগষ্টৰ পৰা আৰম্ভ কৰি 16 আগষ্ট 2026 ৰ ভিতৰত আমি এটো আমাৰ নাগৰিকসকলে এটো নিজৰ স্ব গণনাখিনি আমি পোৰ্টেলৰ যোগেদি কৰিব পাৰিব পোৰ্টেলটো হৈছে se.census.gov.in আমি পিছৰ ফালে মই দি দিম ডিটেইলছত দিয়া আছে আৰু 2 নম্বৰ যেটো আমাৰ দ্বিতীয় পৰ্যায় হ'ব হেতু হৈছে পপুলেশন এনিমেৰেশন যেটো একচুয়াল যেটি আমি ডেমোগ্ৰাফি বা সোশিও কালচারাল ইকোনমিক প্যাৰামিটাৰ্স along with migration and fertility characteristics of the individuals from each household প্ৰত্যেকটো ঘৰৰ পৰা যেটো আমি ডেটা লম একচুয়াল যেটো আমি সেন্সাস যেটো আমি জনগণনা বুলি যেটো আমি কওঁ এই জনগণনাটো আমি দ্বিতীয় পৰ্যায়ত আমি কৰিবলৈ কৰিম আৰু দ্বিতীয় পৰ্যায় হ'ব আপোনাৰ
ফেব্ৰুৱাৰী 2027 চন আপোনালোকে সকলোৱে জানে যে যিকোনো এটা কাম কৰিবলৈ গ'লে আৰু বিশেষকৈ সেন্সাছৰ নিচিনা এটা বৃহৎ এক্সাৰসাইজ যদি আমি কৰিবলৈ যাওঁ তাত ট্ৰেইনিঙৰ খুবেই প্ৰয়োজন আৰু আমি ট্ৰেইনিং বিভিন্ন লেভেলত আমি ট্ৰেইনিং দিয়া হৈছে ইতিমধ্যে আমাৰ নেশ্যনেল ট্ৰেইনাৰ অলৰেডি ট্ৰেইন আপ হৈছে আৰু নেশ্যনেল ট্ৰেইনাৰসকলে আমাৰ ডিসি বা আমাৰ জিলা আয়ুক্ত আমি তেওঁলোকক পিচিও বুলিও কওঁ প্ৰিন্সিপাল সেন্সাছ অফিচাৰ সকলোকে ট্ৰেইনিং দিয়া হৈছে তেওঁলোকৰ লগত আমাৰ এডিসি বা ডিস্ট্ৰিক্ট সেন্সাছ অফিচাৰ এডিশনাল সেন্সাছ অফিচাৰ তেনেধৰণে যিখিনি ডেজিগনেশ্যন আছে তেওঁলোকক আমি ইতিমধ্যে ট্ৰেইন কৰা হৈছে প্লাছ আমাৰ জিএডি ফালৰ পৰাও জিএডি যিখিনি আমাৰ কৰ্তৃপক্ষ আছে তেওঁলোককো আমি ট্ৰেইন আপ কৰা হৈছে আৰু আমি আমাৰ অসমত আমি দিস ইজ এই যেটো ফিগাৰটো আছে এটো আমাৰ অল ইণ্ডিয়া ফিগাৰ হয় মাষ্টাৰ ট্ৰেইনাৰ অল ইণ্ডিয়া আপোনাৰ 2000 জনক ইতিমধ্যে ট্ৰেইন কৰা হৈছে আৰু তাৰে ভিতৰত আমাৰ অসমত 59 গৰাকী মাষ্টাৰ ট্ৰেইনাৰ্স ইতিমধ্যে আমি ট্ৰেইন আপ কৰিলো আৰু তেওঁলোকক আমি ট্ৰেইন আপ কৰাৰ পিছত আমি ফিল্ড ট্ৰেইনাৰ সকলক আমি ট্ৰেইন আপ কৰো আমাৰ অসমত প্ৰায় 1109 গৰাকী ফিল্ড ট্ৰেইনাৰক আমি ইতিমধ্যে ট্ৰেইনিং দিয়া হৈছে আৰু এই 1109 গৰাকী ট্ৰেইনাৰ্স সকলে প্ৰত্যেক জিলাই বিভিন্ন জিলা প্ৰত্যেক জিলাতে বেলেগ বেলেগ ধৰণৰ এটা সংখ্যা থাকিব তেওঁলোকে আমাৰ যিখিনি একচুয়ালি যিখিনি ডেটা কালেক্ট কৰিব সেন্সাছ কৰিব যিখিনি সাৰ্ভে কৰিবলৈ যাব ইনুমাৰেটৰ্স আৰু সুপাৰভাইজাৰ্স তেওঁলোকক ট্ৰেইন আপ কৰিব আৰু আমাৰ অসমৰ ক্ষেত্ৰত প্ৰায় 85,272 এপ্ৰক্সিমেট which includes the reserve number of enumerators supervisors ইতিমধ্যে ট্ৰেইনিং চলি আছে আৰু খুব সম্ভৱ 8 বা 9 তাৰিখৰ ভিতৰত সকলোখিনি ট্ৰেইনিং সমাপ্ত হৈ যাব this is the administrative profile আমি 2011 চনত আমি যদি চাওঁ অসমৰ টোটাল ডিস্ট্ৰিক্টস আছিল 27 খন আৰু 2026 ৰ কাৰণে যেটো আমি ডিস্ট্ৰিক্ট আমি এবাৰ ধৰা হৈছে এটো হৈছে 35টা জিলা আমি ইতিমধ্যে আমাক যেটো লিষ্ট দিয়া হৈছে 35 খন জিলা আমাক দিয়া হৈছে আৰু সাব ডিস্ট্ৰিক্ট আমাৰ যিখিনি টেষ্ট অন্যান্য ৰাজ্যত তহসিল বুলিও কয় নাম্বাৰ অফ সাব ডিস্ট্ৰিক্ট আছিল 184 এবাৰ আছে 166 আৰু টাউনৰ ক্ষেত্ৰত স্ট্যাটুটৰি টাউন বুলি যদি আমি ক'বলৈ যাওঁ 2011 ত আছিল 88 নাম্বাৰস আৰু 2027 ৰ কাৰণে 122 নাম্বাৰস বুলি আমি ধৰিছো আৰু সেন্সাছ টাউন 126 টা আছিল আৰু এটো এবাৰ বাঢ়ি পেলাই 183 লকে এটো বাঢ়িছে সেন্সাছ টাউনৰ ক্ষেত্ৰত আৰু ভিলেজেছ গাঁৱৰ ক্ষেত্ৰত 2011 চনত আছিল 26395 আৰু এইবাৰ আমি এস্টিমেট কৰিছো যে 26236 ইনক্লুডিং দা সেন্সাছ টাউনস আৰু ইনুমাৰেশন ব্লক আমি যেতিয়া আমি আমাৰ ইনুমাৰেটৰ্স সকলে যাব সেন্সাছ কৰিবলৈ তেওঁলোকে এটা ব্লক ক্ৰিয়েট কৰি দিয়া হ'ব এটা নিৰ্দিষ্ট ব্লক এটা থাকিব যত এই ব্লকটোৰ ভিতৰতে ইনুমাৰেটৰ গৰাকী ইনুমাৰেশন খিনি কৰিব বা সাৰ্ভে খিনি কৰিব আৰু এইচএলৰ কাৰণে আমাৰ ইনুমাৰেশন ব্লক ইতিমধ্যে আমি 67,878 আমি আইডেন্টিফাই কৰিছো আৰু পপুলেশন ইনুমাৰেশন যেটো ফেব্ৰুৱাৰী মাহত হ'ব 2028 চনত এটো হৈছে প্ৰায় 70,000 বুলি আমি অনুমানিক ইতিমধ্যে আমি অনুমান কৰিছো আৰু আৰবান এগ্লোমাৰেশন আমাৰ 2011 চনত 12টা আছিল আৰু এটো বাঢ়ি পেলাই 13টা লকে ইতিমধ্যে বাঢ়িছে ইনুমাৰেটৰ সুপাৰভাইজাৰ্স মই লগতে কৈছিলো যে যোৱা 11 চনত আছিল 2011 চনত আছিল 66,776 আৰু এবাৰ এটো বাঢ়ি পেলাই 73,000 এপ্ৰক্সিমেট লকে বাঢ়িছে আৰু সুপাৰভাইজাৰো আমি ধৰি লৈছো যে আমি এখিনি 2011 চনত 10,701 আছিল আৰু এটো ইনক্ৰিজ হৈছে আপ টু 12,270 আৰু চাৰ্জেস আমি একচুয়ালি চাৰ্জেস বুলি কওঁ আমি সাধাৰণতে আমাৰ চাৰ্জেস খিনি হয় সাৰ্কেল অফিস খিনি সাৰ্কেলৰ যেটো এৰিয়া থাকে হেতু আমি চাৰ্জ বুলি কওঁ আৰু আৰবান এৰিয়াছত আমি সাধাৰণতে মিউনিসিপাল বোৰ্ড বা টাউন কমিটি এৰিয়াটো আমি চাৰ্জেস বুলি কওঁ এই চাৰ্জেস খিনি আমাৰ ৰুৰাল চাৰ্জেস আমাৰ যিখিনি সাৰ্কেল অফিসেস খিনি যিখিনি আছে এইখিনি 189 আছিল এইখিনি কমি পেলাই এটা 166 লৈ 2027 চনত আমি ধৰিছো ঠিক তেনে ধৰণে আৰবান চাৰ্জেস খিনি আগতে আছিল 83 নাম্বাৰস 2011 চনত
আৰু এইটো এতিয়া 2027 চনত এইটো বাঢ়ি পেলাই 134 লৈকে এইটো বৃদ্ধি হৈছে এইখিনি হৈছে আপোনালোকৰ যিটো আমাৰ এইচএলও অপাৰেশ্যনত যেতিয়া যাব তেওঁলোকক যিখিনি প্ৰশ্ন কৰিব এই প্ৰশ্নখিনি এইখিনি হয় টোটেল 33টা প্ৰশ্ন আৰু কোৱেশ্যনছ থাকিব তাৰে ভিতৰত আপোনাৰ কণ্ডিশ্যনছ অফ দি হাউচ ঘৰৰ লাইন নম্বৰ বিল্ডিং নম্বৰ চেঞ্চাছ হাউচ নম্বৰ আৰু সেই ঘৰখনৰ ফ্ল'ৰটো প্ৰিডমিনেণ্টলি কি মেটেৰিয়েল ব্যৱহাৰ কৰা হৈছে টাইলছ আছেনে নে মাটিৰ হয় নে কাঠৰ হয় তো তেনেকুৱা ধৰণৰ কুৱেশ্যনছখিনি তেওঁলোকক সোধা হ'ব আৰু ঠিক তেনেধৰণে প্ৰিডমিনেণ্ট মেটেৰিয়েল অফ দ্য ৰুফ অফ দ্য হাউচ ঘৰৰ যিটো ছাদ হ'ব বা যিটো চালি হ'ব এইটো কনক্ৰিটৰ হয় নে খেৰৰ হয় নে সেইটো টিঙৰ হয় তো সেই গোটেই প্ৰশ্নখিনি তেওঁলোকক সোধা যাব আৰু যিটো দেখিব ঘৰত যিটো একচুৱেল মেটেৰিয়েল যিটো ব্যৱহাৰ কৰা হৈছে সেইটো তেওঁলোকে আমাৰ যিটো এপৰ যোগেদি যোনটো কুৱেশ্যন এপত যিটো কুৱেশ্যন থাকিব তাতে তেওঁলোকে এইটো টুকি লৈ আহিব আৰু চেঞ্চাছ কণ্ডিশ্যন অফ দ্য চেঞ্চাছ হাউচ যোনটো আমি যোনটো ঘৰত গৈছে সেই ঘৰৰ কণ্ডিশ্যন কেনেকুৱা থকা সুবিধা থাকিবলগীয়া কণ্ডিশ্যনত আছেনে নাই সেই তথ্যখিনিও আমাৰ ইনুমাৰেটৰ্ছসকলে সংগ্ৰহ কৰিব হাউচ হোল্ড ইনফৰমেশ্যন হাউচ হোল্ড নাম্বাৰ মানে ঘৰত কিমানজন পৰিয়ালৰ কিমানজন মানুহ আছে টোটেল নাম্বাৰ অফ persons normally residing in the household, name of the head of the household, sex of the head of the household, whether the head of the household belongs to SC, ST or others, ownership status of the census house, number of dwelling rooms exclusively in possession of the household, number of married couples living in that house. Hey ঘৰখনত কেইজন married couples আছে তেনেকুৱা ধৰণৰ প্ৰশ্ন আমি এবাৰ হাউচ লিষ্টিং অপাৰেশ্যনত সোধা হ'ব আৰু দ্বিতীয়তে আমাৰ কি এমেনিটিজ এভেইলেবল ইন দ্য হাউচ হোল্ড তাত যিখিনি সা সুবিধা আছে সেইখিনি আমি তেওঁলোকক প্ৰশ্ন কৰিম যেনেকৈ মেইন চ'ৰ্চ অফ ড্ৰিংকিং ৱাটাৰ এতিয়া পাইপ ৱাটাৰ হয়নে নে কুঁৱাৰ পৰা লয় নে নদীৰ পৰা লৈ আনে তেনেকুৱা ধৰণৰ প্ৰশ্নও সোধা হ'ব এভেইলেবিলিটি অফ ড্ৰিংকিং ৱাটাৰ চ'ৰ্চ মেইন চ'ৰ্চ অফ লাইটিং এতিয়া লাইটিঙৰ কাৰণে ইলেক্ট্ৰিচিটি কানেকশ্যন ব্যৱহাৰ কৰে নে কেৰাচিন ব্যৱহাৰ কৰে নে মমবাতি ব্যৱহাৰ কৰে তেনেকুৱা ধৰণৰ প্ৰশ্নও সোধা যাব access to latrine এতিয়া whether the household has access to latrine or not বা তেওঁলোকৰ সেইখিনি লেট্ৰিনৰ ফেচিলিটিজ আছেনে নাই তেনেকুৱা ধৰণৰ প্ৰশ্নখিনিও তেওঁলোকক সোধা হ'ব আৰু যিখিনি আমাৰ ঘৰৰ পৰা পানী ওলায় সেই পানীখিনি তেওঁলোকে ড্ৰেইনৰ যোগেদি যায় নে ঘৰৰ ভিতৰতে থাকি যায় তেনেকুৱা ধৰণৰ প্ৰশ্ন সোধা হ'ব যে ডেট ইজ দ্য ৱেষ্ট ৱাটাৰ আউটলেট এভেইলেবিলিটি অফ বেটিং ফেচিলিটি ঘৰত গা ধোৱা ফেচিলিটিজ আছেনে নাই এভেইলেবিলিটি অফ কিটচেন LPG PNG কানেকশ্যন ঘৰত পাকঘৰ আছেনে নাই বা পাকঘৰটোত আপোনাৰ LPG বা গেছৰ কানেকশ্যন আছেনে নাই মেইন ফুৱেল ইউজ ফৰ কুকিং খৰি ব্যৱহাৰ কৰে নে গেছ ব্যৱহাৰ কৰে নে ষ্টভ ব্যৱহাৰ কৰে তেনেকুৱা ধৰণৰ প্ৰশ্নও সোধা যাব আৰু ঘৰত কি তেওঁলোকৰ এছেটছ আছে এছেটছ ডেট ইজ পজেছড বাই দ্য হাউচ হোল্ড যেনেকৈ ৰেডিঅ' ঘৰত ৰেডিঅ' আছে নেকি টিভি আছে নেকি ঘৰত টেলিভিশ্যন আছেনে নাই বা সেই ঘৰখনত ইণ্টাৰনেটৰ এক্সেছ আছেনে নাই ঘৰত লেপটপ বা কম্পিউটাৰ তেনেকুৱা ধৰণৰ তেওঁলোকৰ ঘৰত আছেনে নাই মোবাইল ফোন বা স্মাৰ্টফোন আছেনে নাই বাইচাইকেল স্কুটাৰ মটৰচাইকেল মপেড কাৰ জীপ ভান তেনেকুৱা ধৰণৰ বাহন আছেনে নাই তেওঁলোকৰ লগত আৰু লাষ্টলি আমাৰ 33 নম্বৰ যিটো প্ৰশ্ন থাকিব এইটো হ'ব যে ঘৰত কি খাদ্য বিশেষকৈ খোৱা যায় যেনেকৈ আমি অসমত আমি সাধাৰণতে আমি ভাত খাওঁ ৰাইচ খাওঁ তেনেকুৱা ধৰণৰ প্ৰশ্নখিনি সোধা হ'ব আৰু সেইখিনি তেওঁলোকে তথ্যখিনি যদি আমাৰ ইনুমাৰেটৰ শ্বেয়াৰ কৰি দিয়ে দে উইল চিম্পলি ক্লিক দ্য বাটনছ আৰু সেইটো ফাইনেলি এইটো ছাবমিট কৰি দিব ইয়াত মোবাইল নাম্বাৰো লোৱা হয় এইখিনিতে আপোনালোকক জনাব বিচাৰোঁ যে মোবাইল নাম্বাৰ যদিও লোৱা হয় দেট ইজ অনলি ফৰ দ্য পাৰ্পছ অফ কমিউনিকেশ্যন এণ্ড চেঞ্চাছ ৰিলেটেড কমিউনিকেশ্যনৰ কাৰণেহে ব্যৱহাৰ কৰোঁ ইয়াত আমি যদিও আমি মোবাইল নম্বৰ ল'ম আমি কোনো কাৰণতে তেওঁলোকক না আমি যোগাযোগ কৰিম না SMS দিম আদাৰ দেন চেঞ্চাছ পাৰ্পছ আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে এইবাৰ চেঞ্চাছটো অলপ বেলেগ ধৰণে কৰা হ'ব এইবাৰ ডিজিটেল মিনছ ব্যৱহাৰ কৰা হ'ব টেকন'লজি ব্যৱহাৰ কৰা হ'ব
আগতে কি হৈছিলে আগতে আমি পেপাৰ শেডিউল লৈ গৈছিলোঁ দম কাগজ আমি লৈ যাওঁ ফিল্ডলৈ লৈ যাওঁ তাৰপিছত তাতে ডাটা কালেকশ্যন কৰা হয় এণ্ড দেন এই ডেটা কালেকশ্যন কৰি পেলাই আহি আকৌ ডাটা এণ্ট্ৰি কৰা হয় তাত যদি কিবা ভুল যদি থাকে কিবা কমি যদি থাকে আকৌ সেইটো গৈ পেলাই কালেক্ট কৰি ঠিক কৰিবলগীয়া হয় আকৌ কালেকশ্যনৰ কাৰণে ডেটা কালেকশ্যনৰ আকৌ ফিল্ডত যাবলগীয়া হয় ত' ইট ৱাজ এ ভেৰি লং এণ্ড টিডিয়াছ প্ৰচেছ আছিলে এটা সময়ত কিন্তু এইবাৰ যিহেতু আমি টেকন'লজি ব্যৱহাৰ কৰিব গৈ আছোঁ আমি স্মাৰ্টফোনৰ যোগেদি কৰিব গৈ আছোঁ বা পৰ্টেলৰ যোগেদি আমি কৰিব গৈ আছোঁ থিংছ হেভ বিকাম মাছ মোৰ ইজিয়াৰ এণ্ড মাছ মোৰ কনভিনিয়েণ্ট ত' চেঞ্চাছ 2027 ইজ বিং কণ্ডাক্টেড থ্ৰু ডিজিটেল মিনছ আৰু ডেটা উইল বি কালেক্টেড থ্ৰু মোবাইল এপ Option for self-enumeration will also be there for the public. A web-based portal, CMMS, census management and monitoring system to manage and monitor various activities of census 2027. CMMS যেটো মই অলপ আগতে ক'লোঁ পৰ্টেল যেটো আছে এই CMMS পৰ্টেলৰ যোগেদি সকলোখিনি কাম আমাৰ চেঞ্চাছৰ কাম সকলোখিনি কাম CMMSৰ যোগেদিয়ে হ'ব right from the issue of appointing of enumerators and supervisors to the final submission of the data to the final publication of the census ami a portal junto ase census management and monitoring system jeto CMMS in short a portal or jogedi he ami gutte kini kam korim so yat as far as possible ami paper ba teneka dhoroner mane physical copy ami byabohar khub kome korim তো হাউচ লিষ্টিং ব্লকো আমি যদি মই অলপ আগতে কৈছিলোঁ যে প্ৰত্যেক ইনুমাৰেটৰক এটা ব্লক কৰি দিয়া হ'ব ব্লক ক্ৰিয়েট কৰি দিয়া হ'ব য'ত তেওঁ গৈ পেলাই ঘৰে ঘৰে গৈ তেওঁ ডেটাখিনি কালেক্ট কৰিব তো হাউচ লিষ্টিং ব্লক ক্ৰিয়েশ্যন অলছ' উইল বি ডান থ্ৰু এ ৱেব মেপিং এপ্লিকেশ্যন এগেইন দিছ কামছ আণ্ডাৰ দ্য CMMS চ' ডেটা কালেকশ্যন থ্ৰু মোবাইল এপ যিকোনো এপ ব্যৱহাৰ কৰিব পাৰিব এণ্ড্ৰইডো ব্যৱহাৰ কৰিব পাৰিব আৰু iOS সফটৱেৰো আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব এইখিনিতে চ' দেৰ উইল বি 16 লেংগুৱেজেছ এই 16টা লেংগুৱেজৰ ভিতৰত আমাৰ অসমীয়াও আছে বেংগলী আছে ইংলিছ আছে গুজৰাটী হিন্দী তেনেধৰণে 16টা লেংগুৱেজ আছে এই 16টা লেংগুৱেজত যিটো লেংগুৱেজ আপুনি পচন্দ কৰে সেই লেংগুৱেজৰ মতে সেই লেংগুৱেজৰ থ্ৰু দি আপুনি আমাৰ যিটো ডেটা কালেকশ্যন হ'ব বা সেল্ফ ইনুমাৰেশ্যন কৰিব আপোনালোকে কৰিব পাৰিব ইয়াতে এতিয়া কিছুমান কেতিয়াবা আমাৰ ওচৰত প্ৰশ্ন আহে যে আপোনালোকেতো সকলোখিনি কাম মোবাইলৰ যোগেদি কৰিব আপোনালোকে মোবাইল ডেটা ব্যৱহাৰ কৰিব আৰু যদি কিবা কাৰণত ক'ৰবাত যদি মোবাইল নেটৱৰ্ক কানেক্টিভিটি ইছ্যু থাকে আপোনালোকে কি কৰিব তো তাৰ কাৰণেও ব্যৱস্থা কৰা হৈছে যদি কিবা কাৰণত নেটৱৰ্কৰ ইছ্যু থাকে কোনো অঞ্চলত হয়তো থাকিব পাৰে তেনেকুৱা ক্ষেত্ৰত তেনেকুৱা যদি পৰিস্থিতি হয় তো ডেটাখিনি অফলাইন যোগেও কালেক্ট কৰিব পাৰিব আৰু ওৱান্স দ্য অফলাইন ডাটা ইজ কালেক্টেড তেওঁ যেতিয়া এটা নেটৱৰ্ক কানেক্টিভিটি থকা এৰিয়াত আহিব তেওঁ এইটো আহি পেলাই সিংক কৰি এইটো সাবমিট কৰি দিব পাৰিব এণ্ড দেন দ্য প্ৰচেছ ইজ কমপ্লিট enumerators and supervisors will use their own devices আৰু inbuilt data validation checks খিনি প্ৰত্যেক লেভেলতে এইটো কৰি দিয়া হৈছে so now I will talk a little about self enumeration আপোনালোকে গম পাইছে যে স্ব গণনা অহা কালিৰ পৰা আৰম্ভ হ'ব 2 আগষ্টৰ পৰা 16 আগষ্টলৈ এই প্ৰক্ৰিয়াটো থাকিব পৰ্টেলটো অহা কালি 2 তাৰিখৰ পৰা খুলি দিয়া হ'ব আৰু আপোনালোকে এই 15 দিনৰ যেটো সময় হিমা বান্ধি দিয়া হৈছে এই 15 দিনৰ ভিতৰত যিকোনো সময়ত আপোনালোকে সেল্ফ এনুমাৰেশ্যন বা স্ব গণনা আপোনালোকে কৰিব পাৰিব as I have already mentioned self enumeration portal will be available in 16 languages respondents logs into the SC portal by entering the mobile number and other details once the respondent has filled all the questions SE at a মানে self enumeration ID এটা জেনাৰেট কৰা হ'ব and that ID will be sent to a registered mobile number of the respondent আৰু এই self enumeration ID টো যেতিয়া আমাৰ এনুমাৰেটৰে যাব ঘৰে ঘৰে তেতিয়া সেই self enumeration যদি self enumeration কৰিছে তেওঁলোকক হুদিব আমাৰ এনুমাৰেটৰ সকলে গৈ যে আপুনি self enumeration কৰিছে নেকি যদি কৈছে যে আমি self enumeration কৰিছো তেন্তে এই self enumeration ID এটা যোনটো self enumeration কৰা সময়ত কৰিছে সেই ID টো আমাৰ এনুমাৰেটৰক দিব লাগিব তাৰ পিছত বাকি প্ৰক্ৰিয়াখিনি আমাৰ এনুমাৰেটৰ সকলে কৰি দিব after confirming the self enumeration data the enumerator will include it in the original database
ডেটা ছিকিউৰিটি এইটো প্ৰশ্ন আহে আমাৰ ওচৰত যে আমি আমাৰ কনফিডেন্সিয়েলিটি বা আমাৰ ডেটাৰ ছিকিউৰিটি আমি আপোনালোকে কেনেকৈ এনচিয়'ৰ কৰিব মই আপোনালোকক এইটো জনাব বিচাৰিছোঁ যে এইবাৰৰ যোনটো ডেটা ছিকিউৰিটি ইটছ ভেৰি ষ্ট্ৰং এণ্ড ৰবাষ্ট এটা মেকানিজম ডেভেলপ কৰা হৈছে এণ্ড টু এণ্ড ডেটা ছিকিউৰিটি আছে অন মোবাইল ডিউৰিং ডেটা ট্ৰান্সমিশ্যন এণ্ড অলছ' এট দি ছাৰ্ভাৰ আমাৰ ছাৰ্ভাৰটো হৈছে NDC নেশ্যনেল ডেটা চেণ্টাৰত আমাৰ গোটেইখিনি তথ্য ছাৰ্ভাৰলৈ গুচি যাব এণ্ড নেশ্যনেল ডেটা চেণ্টাৰ আপোনালোকে সকলোৱে জানে ইটছ ওৱান অফ দ্য প্ৰিমিয়াৰ ডেটা চেণ্টাৰ্ছ এণ্ড দেৰ ইজ নাথিং টু ৱৰি এবাউট দি ডেটা ছিকিউৰিটি এণ্ড ছিকিউৰিটি অডিট ফ্ৰম টাইম টু টাইম আমাৰ ৰিপিউটেড এজেঞ্চিসকলে কৰি থাকে এণ্ড ডেটা চেণ্টাৰ্ছ এজ উই অল ন' আৰ ডিক্লেয়াৰ্ড এজ ক্ৰিটিকেল ইনফৰমেশ্যন ইনফ্ৰাষ্ট্ৰাকচাৰ ইন শ্বৰ্ট CII আৰু ডেটা চেণ্টাৰ্ছ আৰ ISO IEC 27001 22 certified হয় so this is all from my side এইটো আমাৰ পেজ হয় আমাৰ FB পেজ হয় X হেণ্ডেলো আছে আৰু এবাৰ টোল ফ্ৰী নাম্বাৰ এটা দিয়া হৈছে 1855 আপোনালোকৰ যদি বা আপোনালোকে হওক বা যোনে যদি তেওঁলোকৰ কিবা কোৱেৰিজ থাকে কিবা জানিবলগীয়া থাকে এই 1855 টোল ফ্ৰী নাম্বাৰত যদি কল কৰে আপোনালোকৰ যিখিনি FAQs থাকে ফ্ৰিকুৱেণ্টলি আস্ক কুৱেশ্যনছ হওক বা আপোনালোকৰ কিবা ডাউট যদি থাকে এই 1855 যদি ফোন কৰে আপোনালোকে সেইখিনি তথ্য আপোনালোকে পাই যাব